পোয়া এখনই নীলা চাদর তারে পি মিঠা ভাজত নিঃস্বাসৰে আৰু জীয়া দিয়া আদৰ এতিয়া তাৰাই অলপ উঠে জিএনআৰচি কৰি থকাৰ পিছৰ মুহূৰ্ত অলপ উঠে আধা একদম মোৰ বেয়া লাগে এইবিলাক মই ভূপেন্দাৰ গাত ধৰি ধৰি প্ৰেক্টিকেল কৰিছোঁ সন্ধিয়া লুইটৰ বেলি কাষৰে আপোন খানি মই ভূপেন্দাৰ ভাত ৰান্ধনিটো কৈ থওঁ যে আজি যাম মোক ছোট হাজৰিকা বুলি কয় ভূপেন্দাই ছোট হাজৰিকা মই গুৱাহাটীত ভূপেন্দ্ৰ থাকিলে কি কৰোঁ প্ৰেক্টিকেল কৰোঁ চ' ভৰুণৰ ফালে সেই একদম চ' মই তেখেতক দেখিলোঁ তেখেতে গানটো নাগায় তাৰ অনুভৱটোহে গায় অনুভৱটো গায় যাৰ কাৰণে আঙুলিটোত অনুভৱখিনি হাৰমনিয়ামৰ পৰ্দাই গুচি যায় তেতিয়া ক'লে পৰহি কথা গতিকে আজি নাই কোৱা সেইকাৰণে কৈছে যে পৰহি কোৱাতে নাই কোৱা মই পৰহি দূৰত থৈছে তাই টানি আনিছে আকৌ পৰহি পুৱাতে টুলুঙা নাওতে ৰমন মাছলে গ'ল পৰহি কথাটো পৰহি সেই বস্তুবিলাক ল'ৰা ছোৱালী এতিয়া ডাইৰেক্ট টেকন' কৰিছে বিহুৰ অৱস্থা যি কৰিলে আৰু গাটো লৰিছে তাৰপিছত আৰু নকওঁ আৰু এই অসমৰ বাপতি সাহোন সংস্কৃতি কি ৰূপ পালেগে এতিয়া আপোনালোকক এইকাৰণে ইমানখিনি কথা ক'লোঁ যে এই আপোনালোক মাতৃ সংস্কৃতি পৈতৃক সৃষ্টিশীল জাতি কৃষ্টি কলাক আপোনালোকে সুন্দৰভাৱে বেৰা কৰা দি পেলাই প্ৰজন্মৰ কাৰণে ৰাখিব লাগিব সকলোলৈ সেৱা জনালোঁ সকলোলৈ সেৱা জনাইছোঁ সেৱা জনাইছোঁ তাকে মই মানিছোঁ আৰু এয়াই মোৰ আকৌ মোৰ প্ৰতিদিনেই মই যাত্ৰা আৰম্ভ কৰোঁ প্ৰতিদিনেই মই বিচাৰোঁ বহুত ৰ'বা সেইটো পইচা লৈ প্ৰতিখন সাদৰৰ হিয়া আৰু আদৰৰ হিয়া প্ৰতিখন সাদৰৰ হিয়া মই হয়তো বহুত দিনতে সেই তুমিও চাগে বুজা না সেই নুবুজা কি তাতেই থাকি গ'ল সদায় নুবুজোতে বুজা বুজিবিলাকো আহি গ'ল বুজা এইবিলাক মোক এটা মাথো শব্দ দিয়ক আপুনি দিয়া শব্দটো মই আপোনাৰ হিয়াৰ পৰাই সুৰ লৈ আহিম আপুনি দেখিব কি হৈ গ'ল তোমালৈ বুলি বৰে ঘৰ বনালো দুইটাৰ পাৰৰে সাগৰী কাটিলো জান জনীয় কৰাই বান্ধিলো বেৰা তেনেকৈ আহি যায় কৰিবলগীয়া সকলোলৈ শ্ৰদ্ধা হয় নাচনি ধনী ঘৰৰ ছোৱালী নাচনি চকীত বহি খাবলৈ ভাত এইবিলাক হ'ল গাড়ীখন চলি গ'লে চলিয়ে যায় দেই মইনা যাৰ গৰু বন্ধা গোহালি হ'ল এই চেওটো পিছত দিছে গম পাইছে জীৱন চলোৱাৰ চন্দ মইনা যাম তোমালৈ বুলি মইনা যান বৰে ঘৰ বনালো মইনা যান বৰে ঘৰ বনালো মইনা যান গৰু বন্ধা